অসম চৰকাৰৰ হাতলৈ আহিল হিন্দুস্তান কাগজকল 375 কোটি টকাত ক্ৰয় কৰিছে নগাঁও আৰু কাছাৰ কাগজকল অসম চৰকাৰক আনুষ্ঠানিকভাৱে হস্তাতৰ কাগজকলৰ সম্পত্তি লিকুইডেটৰক ৰাজ্য চৰকাৰে আদায় দিলে 375 কোটি টকা জাগিৰোডৰ নগাঁও কাগজকলত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কাগজকলৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পথত সকলো কৰ্মচাৰী শীঘ্ৰে আদায় দিয়া হ'ব প্ৰাপ্য ধন কাগজকলৰ ভূমিকাক লৈ শীঘ্ৰে নতুন পৰিকল্পনা কৰিব অসম চৰকাৰে ইউনিয়ন দুইটা মিলৰে ইউনিয়ন আৰু আমি চৰকাৰ মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত আমি বহি যিটো সিদ্ধান্তত আমি উপনীত হলোঁ সেই সিদ্ধান্ত মৰ্মে আমি এই লিকুইডেটৰে এইটোত আমাৰ মানে টেণ্ডাৰ প্ৰচেছ কৰি আছিল আৰু কৰি এটা সময়ত বিড কৰি আছিল আৰু বিড কৰা এটা সময়ত 375 কোটি টকা যেতিয়া বিড হ'ল এইটো অপেন বিড যোনে তোনে কৰিব পাৰে আমিও কৰিব পাৰোঁ আন কোনোবা ব্যক্তিগত মানুহেও কৰিব পাৰে গতিকে আমি 375 টকা বিড যেতিয়া হ'ল আমি অসম চৰকাৰে আমাৰ AIDC তাত বিড তেওঁলোকে কৰিলে আৰু বিডিং কৰাৰ পিছত AIDC ছাকচেছফুল বিডাৰ হিচাপে গণ্য কৰা হৈছে আৰু সেই হিচাপে আমি লিকুইডেটৰক আজি তেওঁৰ যিখিনি পাবলগীয়া আছে 375 কোটি টকা আজি আমি তেওঁলোকক আমি দিলোঁ আৰু দিয়াৰ পিছত তেওঁলোকে আমাক এই যিটো 375 কোটি টকা পোৱাৰ পিছত এই জাগিৰোড পেপাৰ মিলৰ মাটি আৰু মেচিনাৰী মানে ইয়াত যিখিনি আছে সমগ্ৰ সা সম্পত্তি আৰু 5 গ্ৰাম পেপাৰ মিলৰ সকলো সা সম্পত্তি আৰু তেওঁলোকে আমাক আজি দিনটোত হেণ্ড অভাৰ কৰিছে এতিয়া পাই যাব আৰু এতিয়া ইমিডিয়েটলি আৰম্ভ হ'ব এতিয়া আজি যদি প্ৰথম আমি কিস্তি এটা 375 কোটি টকা দিলোঁ টোটেল আমাৰ প্ৰায় 700 কোটি টকা দিব লাগিব টোটেল গোটেইখিনি মিলাই গতিকে এই প্ৰচেছটো আৰম্ভ হৈ গ'ল মানে আৰম্ভ হৈ গ'ল সকলোৱে পাব তাত কোনো চিন্তাৰ কাৰণ নহয় কিন্তু আজিৰ দিনটো আমাৰ কাৰণে এটা ঐতিহাসিক দিন মহানগৰীৰ খোৱা পানী সমস্যা সমাধানত চূড়ান্তভাৱে ব্যৰ্থ বিজেপি চৰকাৰ 6 বছৰে খোৱা পানীয়ে যোগান ধৰিব নোৱাৰিলে বুলি চৰকাৰৰ সমালোচনাত মুখৰ সাহসীয় মিত্ৰ দল অগপৰ জ্যেষ্ঠ নেতা ডঃ কমলা কলিতা অগপক 7খন আসন এৰি দিয়াটো দুৰ্ভাগ্যজনক বুলি কয় প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বিজেপি চৰকাৰক লৈ ভীষণ অসন্তুষ্ট অগপ নেতা নিজৰ দলৰ দুৰ্দশাত তীব্ৰ মনোকষ্টত অগপৰ কমলা কলিতা নিউজ 18ৰ আগত মুকলিকৈ উজাৰিলে উমি উমি থকা বুকুৰ ক্ষোভ পাৱে পৰিসৰি বুলি ভৰি ধৰিছো ইয়াতকৈ আৰু কিমান তললৈ যাম পাৱে পৰিসৰি যে কৰহ কাটৰি যে চৰকাৰকো মই মানে পাৱে পৰিসৰি কৈছোঁ যে অন্ততঃ গুৱাহাটীৰ বাকী ৰাইজৰ স্বাৰ্থত সকলো কথা পৰিহাৰ কৰি পানী যোগান ধৰি গুৱাহাটী ৰাইজৰ মানুহক গুৱাহাটীবাসী ৰাইজক জীয়াই ৰাখক গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত অগপক 7খন আসনহে দিলে শাসকীয় দলে সেইবাবে অসন্তুষ্টি কমলা কলিতাৰ আমি পূৰ্বতে পৌৰ নিগম গঠন কৰিছিলোঁ মেয়ৰ বনাইছিলোঁ এতিয়া দুৰ্বলতা কথা নিজে কৈ নিজেই দুখ দেখুৱালে অগপ নেতাগৰাকীয়ে আজি আমি পৌৰসভা নিৰ্বাচন গঠন কৰাৰ কাৰণে পৌৰ নিগম গঠন কৰাৰ কাৰণে অসম গণ পৰিষদত সেই সাংগঠনিক ভেটি আজি নাই আজিৰ দিনত নাই এইটো অকপতে স্বীকাৰ কৰা ভাল আমি যদি আজি কওঁ যে গুৱাহাটীত আমি পৌৰ নিগম গঠন কৰিব পাৰোঁ অসম গণ পৰিষদে সেইটো কথা মই এনেধৰণৰ এটা বোকাত মানে অসম্ভৱ কথা মই ক'ব বিচৰা নাই 7খন আসন সন্তোষজনক নহয় মই কৈছোঁ যে 7খন সন্তোষজনক নহয় ইয়াত আমি যথেষ্ট আমি আৰু যদি দলটোৰ স্বাৰ্থতে আৰু যদি 2-4টা ছিট বৃদ্ধি হ'লহেঁতেন তেতিয়াহ'লে আমি বেছি লাভান্বিত হ'লোহেঁতেন আৰু আমি অলপ সন্তোষ প্ৰকাশ কৰিলোঁ অগপ দলে বিজেপিৰ অক্সিজেনত জীয়াই থকা নাই আঞ্চলিক দলটো ৰাইজৰ দল বুলি বিজেপিৰ বিৰুদ্ধে ক্ষোভ উজাৰে কলিতাই হোংকাৰ দিয়ে ভৱিষ্যতে দলটোৱে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব কোনো আমি কাৰো অক্সিজেন লৈ যাই নাথাকে অসম গণ পৰিষদ অসমৰ ৰাইজৰ অক্সিজেন লৈ যাই আছে অসমৰ জনতাৰ সমৰ্থন লৈ যাই আছে আৰু ভৱিষ্যতেও অসমৰ জনতালৈ সমৰ্থন লৈ যাই থাকিব আৰু মই আশা কৰোঁ যে এটা সময়ত অসম গণ পৰিষদক আকৌ ৰাইজে মানে শক্তিশালী ৰূপত অৱতীৰ্ণ কৰাত সহায় কৰিব 6 বছৰীয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ ডাক্তৰ কমলা কলিতাৰ অভিযোগ দিলে বিজেপিয়ে 6 বছৰতো মহানগৰীৰ খোৱা পানীৰ সমস্যা সমাধান কৰিব নোৱাৰিলে গুৱাহাটীৰ বাকী ৰাইজে এতিয়া 1 টুপি পানীৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে 2009 চনতে আৰম্ভ কৰা অভিলাষী আঁচনি 4টাকে আৰু গুৱাহাটীখনক 4টা খণ্ডত বিভক্ত কৰি পেলাই পানী যোগান কৰাৰ কাৰণে যিটো ব্যৱস্থা কৰি কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিল আজি 12টা সুদীৰ্ঘ 12টা বছৰ সম্পূৰ্ণ হ'ল
কিন্তু এটুপিও আজি তেওঁলোকে পানী যোগান ধৰিব পৰা নাই। গতিকে গুৱাহাটীৰ বাকী ৰাইজে যদি পানী নাপায় তেতিয়াহ'লে মানুহে জীয়াই থাকিব ক'ত পৰা। মিত্ৰজোঁটত থাকিও শাসকীয় দলটোৰ বিৰুদ্ধে গুজৰি গুমৰি থকা কমলা কলিতাৰ মন্তব্যক শাসকীয় দলে কিমান গুৰুত্ব দিয়ে সেয়া অৱশ্যে কোৱা টান। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।